জগত কারণ হারি জাতুই অবতার ভক্তি প্রসারিয়া লোকে করিলা নিসার সর্বরূপ ধরি হরি জাতু আখিলন্ত হিকারণে দেব বংশ বুলি কহিলন্ত বংশ সকলক সদ্ম করিয়া আনিলা আপুনি কায়স্ক কুলে জন্ম ধৰিলা রামে রাধর নন্দন বৈলে কনর হরি আখিলে মিত্র দেব হিতু নাম ধরি যার জীবা পুত্র ভৈল কহিলু বুঝাই কি খব কথা কয়া দে শুনায় অভিপ্রায় প্রকৃতি আখিয়া তরুণী ফলন্ত গন্ধর্ব গরিয়ে তাঙ্ক পাশে বিহারন্ত অনুসূয়া ইন্দ্রুনী তাহার ভার তিনি নগৰৰ হন্তে আনিলন্ত তিনি রাম দুর্ভগা ভৈলন্ত পাছে ইন্দ্রুনী সুন্দরী ও পতিব্রতা ধর্ম সদায়ে থাকা ধরি পুষ্প উৎসৱৰ খবৰি খজে ভৈলা দিনে ককা খান স্বামী পাখক নগৈলা শুদ্ধমতী কন্যা মনত গুণিলা পুত্ৰ জীৱ নাই দেখি চিন্তিবে লাগিলা স্বামী নাখে হঙে পুত্ৰ লভি মোকে মনে পুত্ৰ ভৈলে মোক আখি বেকহৰ বজনে রামে কবার মূর পাখে স্বামী যদি আখে হিকুমাদ বিবাদক এৰাই বুটে দেখে একদিনা স্বামী নাম সদা লাগি গইলা সেইদিনা তান মূৰত সিদ্ধি বইলা লোকবাদ ভৈল ৰঙ মন চিন্তি বেলা গিলা পাছে শিৱৰ চৰণ মনত বুলন্দ হতি পুত্ৰ যদি হয় হেন কথা আলোচি থাকিয়া বিষয় ৰামে পুৰুষৰ বন্ধা গুছে যদি পুত্ৰ পাই জীবু ভৈলে শ্ৰী দেৱে বন্ধাক এৰাই দুহিতা হৈ বন্ধ বুলি শিৱক চিন্তন কাকুতি দেখিয়া হৰে বেকত ভৈলন্ত কি কৰা ঢকি মুকৰ তৰি যেন লাগে খুজৰাবে বৰদি মই ইন্দুনি বুলয় যদি বৰদি বা মোক তোমাৰ চৰণে পালো দিও হয় কৌক ৰামে সিদ্ধি হৌক বুলি হৰ অন্তৰ্ধান ভৈল হেন বৰ পায়া সতি গৃহে চলি গইল যেবে তান গৰ্ভয়াকি ভৈলা অস্ত্ৰ মাখ পূৰ্ণ শক্তি ধাৰায়ে ভক গইলা বাখ পেট পকাই একদিনা খিলে গবান্তি উপজিলা কন্যা পাছে নামে কৃষ্ণ সন্তান্তি
কৃষ্ণৰ শক্তিয়ে যিটো জন্ম লইলা ৰাতি সিকাৰণে অজনিকা কহিলো প্ৰকাশী ৰামে মহাৰূপৱতী কন্যা পৰম সুন্দৰী হৰিৰৰ কান্তি জ্বলে সূৰ্য হৰি নাহিব কন্তৰী কন্যা ৰূপে বিতুপনী হৰৰ পাৰ্বতী যেন জগত জননী ৰাম ৰামীশ্বৰ চিন্তি সতি থাকে সৰ্বদাই বোলে মাধৱ পৰে মোৰ স্বামী নাই গন্ধৰ্ব গিৰিয়ে বিহা দিবা গছা হয় কৃষ্ণ কান্তি বোলে মোক স্বামী নলা গৈ ৰামীশ্বৰ মাধৱ পিতৃ আছে মোৰ স্বামী তাক এৰি আনপতি নধৰিব আমি হেন শুনি গিৰি পাছে দুনিয়া মন কিছুনো বুলিয়াছে ৰহিলা গৃহত একদিনা হৰক চিন্তিয়া মহাহতী মাগিলংক পুত্ৰ বৰ কৰি স্তুতি নদী হৰে তুষ্ট ভৈল শুনি কন্যাৰ কাকুতি বৰ দিয়া চলি গইলা পাৰ্বতীৰ পতি ৰামে গৰ্ভভূত ভয়জ্যোতিময় ভূতিকা গৃহয়াতি ক্ষয় প্ৰকাশয় উপজিল পুত্ৰ পাছে নামে লন্দা দেৱ বলে বিজে পৰাক্ৰমে সম নাহি কেৱল বুলি বাহাকাৰ বিজে ভৈলংক তনয় তাংক কৃপা কৰিলংক কৃষ্ণ কৃপাময় হৰৰ বচন শুনি প্ৰভু লক্ষ্মীপতি গৰুড়ৰ স্কন্ধে আইলা কৰিলা গতি ৰাম কাষত থাকি হৰি বিজয় এৰিলংক ঊৰ্ধ দৃষ্টি কৰি কৃষ্ণ কান্তি দেখিলংক ভোগ বৰ্ণ বিদ চন্দ্ৰ সম প্ৰকাশয় আকাশত প্ৰকাশিয়া দেখংক আখয় সেৱা কৰি সতী মুখ পাতি ধৰিলংক সিকাৰণে লংকা দেৱ নামত দিলংক দেৱ বীৰ্য আখি শুনা যাকো জন্ম কৰিলা লইলা দেখে জনান দেৱ নাম ভৈলা ৰামে গন্ধৰ্ব গিৰিত জাত তনয়াখি ভৈলা জীৱ হেতু তাহান গন্ধৰ্ব নাম থৈলা নাভি নামে গন্ধৰ্ব পূৰ্বতই আছিলংক বিষ্ণুক চিন্তিয়া পাছে বৰ মাগিলংক তোমাৰ বংশত জন্ম হৌক নাৰায়ণ চৈধ্যয় ভুৱনৰ লোক কৰা নিস্তাৰণ তাহাক চাহিয়া পাছে হৰি বুলিলংক পূৰ্বতৰ সাধনৰ জন্মৰ দিব অন্ত ৰামচন্দ্ৰ নামে বিদতই আছিলি কন যজ্ঞ কৰি খেদিলিহি মোৰ চৰণ পুষ ভূয়া পুগমই দেখা দিলো যাই মাগিলিহি বৰ পাছে মোক ভেক পাই মোক বৰ দিয়া আৰু প্ৰভু নাৰায়ণ তোমাৰ বংশৰ মাজে হওঁ একজন মাধৱে পুলংক ভাৱে শুনিও ব্ৰাহ্মণ
দ্বিতীয় বাঞ্ছাক জানো মোৰ আছে মন এৰামে দেৱৰ ভোগত জানো বাঞ্ছা কৰা মানে কত কাল ভোগ ভুন্দ ভোগ দেৱৰ ভুৱনে গণৰ্ব স্বৰূপে কোনো আৰাধিবি কৈ দেখত শৈবু যাই মই নাম হেহি বাক্য হাম ফলিবে আখিলো এখন মোহৰ বংশতে হৈ বিউক্তপন্ন সদানন্দ নাম সিটো বিষ্ণু কৰি নাম হেমৱন্তগিৰিক দেখি উপজিল নাম হে ৰাম এক দিন লপি ফুৰি হেমন্ত কৰিলা পাৰ্বতীৰ পিতৃ পাছে দৰ্শন ভৰিলা অ সেই বিদ্যা গণৰ্ব গিৰি কৰবিলা শংকৰৰ ঊৰ্ধ পিতা আতেখে জন্মিলা নাম এইটো কথা সম্প্ৰতি থাকো কয়ে মানে শংকৰৰ বংশাৱলী শুনাই গমনে লংদা দেৱ নামে যিটো পুৰুষ অদ্ভুত অষ্টহস্ত শাস্ত্ৰত যে পাবই পাৰ্গত হে ৰামে পৰম গম্ভীৰ ধীৰ বুদ্ধিক সাগৰ পৃথিৱীত নাহি লংদাতে বহমহৰ ৰাম গংগাল মাৰিবে গৌৰেশ্বৰে পানচি দিলা সমস্ত ৰাজ্যক তিনি একত্ৰ কৰিলা মহেন্দ্ৰ শুনিতে একনন্দি বহি যায় সৰু ভৰি শুনিত কলৈ লাহেহি খাই সেহিতে যে লংদা দেৱ পুজি লংক চন্দী বিহু বাৰ মাৱ বন্ধা নাম গাঁও পখন্দী ৰামে চমৰু আমৰ ডালে কৰিয়ে কথাই অগণিত আহুতি তিলংক পাছে যাই তুচকুয়া চন্দিমাও মোক দিয়া বৰাও এক গোটি পুত হৌক ৰজু সমহৰাও নাম সিদ্ধি হব বুলি সতি গলানি আৱৰ ভৈল পুত্ৰ দান দেৱে নামে চন্দিবৰ সৰ্বগুণান্বিত মহা বিদ্যাৱন্তমতী গৌৰেশ্বৰে দায়া পাছে কৰিলা সম্প্ৰতি ৰামে কমৌদ পুৰত বাখা জানাতা সম্ভাৰ দেৱী পূজা কৰ্ম তেনে কৰংগ বিচাৰাও ভক্তি কৰি দেৱীক কৰিলা দাসী প্ৰায় দেৱী দাস নাম ভৰিলা এই কাৰ্যে যাই পণ্ডিতালী গুণ দেখি পাছে নৰেশ্বৰ দুৰ্লভ নাৰায়ণ দয়া কৰন্ত বিশ্বৰ ৰাজা দুৰ্লভ নাৰায়ণৰ বংশাৱলী শুনি কথা বাবে আতপৰে আৰু বংশাৱলী কহুৱাবে দুৰ্লভ ৰাজাৰ এৰামাদি নিৰঞ্জন পুজি পাঠিলং দবৰ সান্ধি নাম কন্যাতান পৰম সুন্দৰ বিষ্ণুৰ কুশিত সান্ধি কন্যা জন্মিলন্ত নাৰায়ণ চিন্তিতে পুত্ৰ মাগিলন্ত মিলাপদে ভৈলা সন্ধ্যা নাম পাইলা মনুনি কবৰ
বিধি ভৈলা কাম যিহেতু বরত ভৈলা তাতে কেশর পরম ধর্মিষ্ঠ জিতু ভৈলা গৌরেশ্বর এরম কাহান কনয় পাশে ভৈলা সিন্ধুরাই ইলাবতী গর্ভে পাশে জমিলঙ্ক যাই ভৈলা সিন্ধুপতি পাশে রাজেশ্বর রূপ নাম ভৈলা পাশে সিন্ধুর পুত্র রূপর হয় তার দীপ দীপান্তরে গইলা সিংহ ধ্বজ নামে তান কনয় যে বইলা প্রতাপ ধ্বজ নামে তান আছে মহামন্ত্রী লাহারিয়া নামে তান আখিলে কপিত্রী রামে কায়স্ত পুলকতে হে মহাপুতি মন্ত্র সিংহধ্বজে মারিতান রাজা কৈলন্ত প্রতাপ ধ্বজ ভৈলা সিধু নগর রাজা মহাধর্ম প্ৰতিপাল কৰে নিতে প্ৰজা পার্বতীর নামে আছে প্রতাপর ভাইজা দুর্লভ নারায়ণ ভৈলা তান গর্ভে রাজা হাত জন ভাইজা লইলা মুখাপত সরি রূপে গুণে একজনী যেন বিদ্যা ধরি এরাম ইন্দুমণি আৰু বিহাদৈ অতগৰি জানকী আৰু জানিবা তিনুই হেবতী সহিতে এহি কন্যা হাত জন দুৰ্লভ নাৰায়ণ সেৱা কৰে সৰ্বক্ষণ গৌরেশ্বরে রাজা মাসে পাইলা কতদিন ধরিলন্ত হিতু মুখাধিপতির চিহ্ন সন্দীবৰৰ পৰপ্ৰাপ্তি তান পাখে খাতে সন্দীবৰ মহামতী দুৰ্লভ ৰাজায় দায়া কৰন্ত সম্প্ৰতি শুনা যেন যেন কথা ভৈলা তাত পাছে বগৰীয়া পুৰ নামে নগৰে কৌৱাছে ব্ৰহ্মপুত্ৰ জলবাৰ্গী ডুবাবয় সিটো বিলাকৰ খাইছ গায়ে নপাবয় গৌরেশ্বর আগে লোক হবে খল দিল শুনি গৌরেশ্বরে ধর বান্ধিবে লাগিল জানর কাষরে বহি রাজায় আছে চাই দেখন্ত প্রচণ্ড জল বহি যাই ৰাম খেল দেখি ৰাজাৰ মনত মধা লেখ পাত্ৰ মন্ত্ৰী চাই কৰিলা দেখ ৰাজাৰ আদেশ পাই পাত্ৰ মন্ত্ৰী গণে বান্ধিবে লাগিলা জন অনেক যতনে মাটি কপেলন্ত তাত লোক অসংখ্যাত রাজাই বকিয়া চাই আসন্ত কথাত একোৱে প্ৰকাৰে জান বান্ধিৰ নোৱাৰে সন্দীপৰে আখিলা ৰাজা নমস্কাৰে কাংকা দেখি ৰাজা বোলে সুপ্ৰসন্ন বিধি কহিও পায় যেন কাৰ্যবোৱে সিদ্ধি
সন্দীপরে কহিলম তৌ নিপতির আগে জানক বান্ধিলে বহু কাশক যে লাগে হরিয়াল পকারে বোন লাগতায় কাষ্টক জুমকালি গুদ পকারে হুলুক হুলুখা পকারে সুতি বিমুখ উপরে পেলায়ু মাটি তাত জলর ভিতরে রাম দেখে রহিবে জল কয়ু নিশ কৰি দিও মাটি তাত সবে চলি কহু মৰি হেন শুনি জয় ভূষ কৰিলা সমাজে সন্দীপৰ পখিলন্ত সমাজৰ মাজে রাম তুল ভরা গায়ে দেখি মনে গুণিলন্ত পাত্র করিবা যোগ্য মহাবুদ্ধিমন্ত ধরদূত বান্ধিলন্ত মহাবিপরীত এরাইল প্রমাদ ভৈল কীর্ত্য কীর্ত্য এরম জান বান্ধি খঙ্গ দেবে কৰিলন্ত রাজা জয় সন্দীপৰ বুলি দুখিলন্ত প্ৰজা হৰি মনত ভৈলা দেখিয়া ৰাজাৰ লোকৰ কৰিলা তুলি আপদ উদ্ধাৰ মূৰ মনোৰথ সিদ্ধি ভৈলা মহাশয় জানি আছো তোমাৰ তনয় নাহি কয় ভুলিলো নিশ্চয় কৰি তোক দিলো বৰ মহাপৰাক্ৰমী পুত্ৰ হৈবে বংশধৰ ৰামেগি বুলি ৰাজা চলি গইলা নিজ ঘৰ শুনি কথাই আবে আক অনন্তৰা বৰ পায়া সন্দীপৰ গৃহক কৈলন্ত কেহি বেলা ভাজাৰ যে ঋতু মিলিলন্ত নামে ভাই যাতাল মহাহুদ্ৰমতী সৰ্বদাৱে কৰে তেহে বিষ্ণু ভকতি ভাদ্ৰ মাঘা শুক্লা দেৱ দ্বাদশী তিথি ভৈলা সেহি বেলা সন্দীপৰ দান পাখে গইলা মুদয় মাঘৰ 5 দিন বহি গইল তেবে ৰাজধৰ পুত্ৰ সন্দীপৰে পাইল হেন দেখি সন্দীপৰ ভৈলা ৰংগমন ব্ৰাহ্মণ হব কয়ানি দিলা বহু ধন অষ্টম পৰীক্ষা দেবে গইল কাণ বহি মহামুখ ভোগ ভুন্দি আছে তথা ৰহি গৌৰেশ্বৰৰ কামেশ্বৰৰ যুদ্ধ আৰু মিত্ৰতা অহেন সময়ত পাছে ভৈলা দিন মন্দ গৌৰেশ্বৰে কামেশ্বৰে লাগিলে কদণ্ড প্ৰজাক্ষিয়ংকৰ হেতু লাগিল বিৰোধ যুঁজিলন্ত দুয়ো ৰাজা কৰি মহাক্ৰোধ ভংগ জয় নভৈলে দুয়ো সমযুদ্ধ
দৈব বংশে দুয়ো পাছে ভয় চিত্ত উদ্গা দুই শান্ত ভাৱে সুধিলে কথা সিকাৰণে আমি যুদ্ধ কৰোৱে পিঠা গৌৰীশ্বৰে বোলে শুনি বচন কামেশ্বৰে মাতি পাছে গৈলা সম্বোধন ৰামনু অনে গয়া পাছে গয়ায়ে কথাই কামেশ্বৰে বোলে ৰাজা জনয় অভিপ্ৰায়ী দুয়োৱে কে নাময় আমি কৰো আশা মিত্ৰ কহিলন্ত পূৰ্বাপৰ কথা কবি চিত্ৰ সাৱতীয়া ধৰিলন্ত দুয়ো গাব চালি গৰেশ্বৰে ধৰিলন্ত ডাঙৰ আংকুৱালি